Hekrito Hampon Hall News 18 Assam North Eastor Bukakator Hongbadata Pradyut Mahantaṛ. Ekokakul Purvihor Mazor Bukakator Krot Homi Pot Hekrito Hampon Hall Pradyut Mahantaṛ. Ogunon Gunamukta Hubakan Hek Strotani Bedon Kore. An Hate Mahantaṛ Keknisswa Nukuri Mukagni Korete Kator Konyai. Ulizukoze recording to read Dura record Rukota Grant of Hoyhumare. Lehavahan Kutisil Mahantaṛ. Unoponsas Bosar Boyhot. Bukote Mahantaṛ. Sigichalolo Nitokabos Hat Keknisswa Kiakore Pradyut Mahantaṛ. Janamhumi Gazette Namor. খন কাকতৰ জুকেদি সাংবাদিকতাৰ জীৱন আৰম্ভ কৰিছিল মহন্তয় বুকাখাত নাট্য মন্দিৰৰ বিষয় ববিয়াকে ধৰি বুকাখাতৰ বিভিন্ন সামাজিক সাংস্কৃতিক সংগঠনৰ সৈতে জড়িত আছিল মহন্ত এগৰাকী আদৰ্শ কৃষক হিচাপে জনাজাত আছিল মহন্ত প্ৰদীপ মহন্তৰ বিয়োগত সমগ্ৰ বুকাখাতত শোকৰ ছাপৰ লগতে মৰমাহত হৈ পৰিছে শুভাকাংক্ষীসকল মনে দাজ না আন্দোলন হয় আসলে কবলে ভাষা নাই আসলে প্রদ্যুত মহন্ত এজন ব্যক্তি নহয় আসলে প্রদ্যুত মহন্ত বলে কলে এটা অনুষ্ঠান আসলে যে বোকাহাটৰ বিভিন্ন সংগঠন বিশেষভাৱে সাংবাদিকৰ দুটা আমাৰ অনুষ্ঠান আছে এটা লোকেলি আৰু এটা অল অসমৰ দুইটাৰে আচলতে ইমজা আৰু কাজিৰঙা নিউজ নেটৱৰ্ক দুইটাৰে তেওঁ সম্পাদক আৰু সচিব হৈ মানে আজিও কাৰ্যনিৰ্বাহ কৰি আছে আছিলে কিন্তু মৰমাহতৰ কথা যায় আচলতে আমি আচলতে ভাষা নাইকিয়া হৈছে দীৰ্ঘদিন তেওঁ অসুস্থ হৈ আছিল আৰু অসুস্থ হৈ থকাৰ পিছতে যোৱাকালি তেওঁ আমাৰ মাজৰ পৰা নাইকিয়া হ'ল আমি খুব মৰ্মাহত হৈছোঁ আৰু তেওঁ য'তে আছে তেওঁ বিদেহ আত্মাৰ সদগতি কামনা কৰিছোঁ ইমান এজন সুসংগঠকক আমি সমাজখনে আজি হেৰুৱাই প্ৰতিজন বোকাখতি আমি মৰ্মাহত এই নতুন গাঁওখনে কওক নামঘৰটোৱে কওক সমাজৰ প্ৰতিটো স্তৰতে প্ৰদ্যুতৰ যি অৱদান সেই অৱদান আমি সদায় নিজৰ বুকুত ৰাখিম এজন সতীৰ্থ কামে তেওঁ যথেষ্ট যুঁজাৰু আছিলে 2007-08 চনত তেওঁ যেতিয়া প্ৰথমতে এই ৰোগ ধৰা পৰিছিল তেওঁ সেই ৰোগক পৰাভূত কৰি তেওঁ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছিল এজন যোদ্ধা আছিল পুনৰ সেই ৰোগে যেতিয়া তেওঁক দেখা দিলে মই ভাবিছিলোঁ তেওঁ পুনৰ পৰাভূত কৰিব যদি তেওঁ জয়ী হ'ব সেইদিনা মই থেৰাপী চেণ্টাৰত লগ পাইছিলোঁ মোৰ ভৰি থেৰাপী কৰিব গৈছিলোঁ তেওঁ থেৰাপী কৰিব গৈছিলে তেওঁ যেতিয়া মোক ফটোখন এতিয়াও আছে তেখেতৰ লগত ফটো মাৰিছোঁ ফটোত মোৰ বন্ধু মই তেওঁক কৈছোঁ যে তুমি জীয়াই থাকিব লাগিব কৈছে মই জীয়াই থাকিম মই আশ্বস্ত হৈছিলোঁ জীয়াই থাকিব কাৰণ প্ৰথমবাৰ তেওঁ পৰাভূত কৰিছে দুৰাৰোগ্য কৰ্কটক দুৰাৰোগ্য কৰ্কটক এইবাৰ পৰাভূত কৰিব বুলি ভাবিছিলোঁ কিন্তু নিয়তিৰ নিয়ম গতিকে তেওঁ আমাক সকলোকে কন্দুৱাই আজি গুচি গ'ল প্ৰদ্যুত মহন্তক আমি এৰি দিয়া আমি একেবাৰে হেৰুৱাই দিয়া নাই আমি সদায় নিজৰ বুকুত লৈ চিৰদিনৰ বাবে জীয়াই থাকিম প্ৰদ্যুত মহন্তক লৈ মহানগৰী লালগণেশ তিনিটাকৈ গাঞ্জা ভৰ্তি বস্তা জব্দ এখন চাৰিচকীয়া বাহনৰ পৰা জব্দ 25 কেজি গাঞ্জা গাঞ্জা সৰবৰাহত জড়িত এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে মৃত মহিলাগৰাকীৰ ঘৰ হৈছে তেজপুৰৰ মিছন চাৰিআলিত গুৱাহাটীত ভাড়াঘৰত থাকি চলাই আহিছিল বেহা এ চি পি নন্দিনী কাকতিৰ নেতৃত্বত চলিছিল এই অভিযান পুনৰবাৰ জনাইছো যে মহানগৰীৰ লালগণেশ তিনিটাকৈ গাঞ্জা ভৰ্তি বস্তা জব্দ এখন চাৰিচকীয়া বাহনৰ পৰা জব্দ 25 কেজি গাঞ্জা গাঞ্জা সৰবৰাহত জড়িত এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে মৃত মহিলাগৰাকীৰ ঘৰ হৈছে তেজপুৰৰ মিছন চাৰিআলিত গুৱাহাটীত ভাড়াঘৰত থাকি চলাই আহিছিল বেহা এ চি পি নন্দিনী কাকতিৰ নেতৃত্বত চলিছিল এই অভিযান গাঞ্জা বিক্ৰী কৰে বুলি খবৰ আছিলে সেই খবৰৰ ওপৰত বেছ কৰি আমি মই ফটাহী লাম্বাৰী অ' চি ট্ৰেফিক আই চি আমি চবেই গ্ৰুপ বান্ধি তেওঁক ধৰিলোঁ হাতিলোতে ধৰিলোঁ হাতত গাঞ্জা পাইছোঁ তেওঁৰ আৰু লগতে তেওঁক লগে লগে ঘৰলৈ লৈ অনা হ'ল ঘৰলৈ লৈ আনি আমি আৰু তাতকৈ বেছি কেইবা কেজিও গাঞ্জা লগতে লাখৰ ওপৰত টকা পাইছোঁ লাখৰ ওপৰত পাইছোঁ টকা আৰু গোটেইখিনি গাঞ্জা বিক্ৰী কৰিয়ে তেওঁ এইটো আৰ্ণ কৰা বুলি আমি গম পাইছোঁ গোৱালপাৰ ৰংজুলিৰ বনৰীয়া হাতীৰ তাণ্ডৱ নিশা ৰংজুলিৰ খাৰাপাৰাত বন্যহস্ৰীৰ তাণ্ডৱ কেইবাটাও ঘৰ ভঙাৰ লগতে খাই ধান খাই তহিলং ভাৱতী ৰাভা নামৰ মহিলাগৰাকী দুটাকৈ ঘৰ ভাঙে হাতীয়ে হাতীৰ আক্ৰমণৰ পৰা কথম বিহে প্ৰাণৰক্ষা পৰিছে পৰিয়ালটো পিছত বন বিভাগে শূন্যলৈ গুলী ফুটাই হাতী দুটা অৰণ্যলৈ খেলি পঠিয়ায় পুনৰবাৰ জনাইছোঁ যে গোৱালপাৰা ৰংজুলিৰ বনৰীয়া হাতীৰ তাণ্ডৱ নিশা ৰংজুলিৰ খাৰাপাৰাত বন্যহস্ৰীৰ তাণ্ডৱ কেইবাটাও ঘৰ ভঙাৰ লগতে ধান খাই তহিলং
ভাৱতী ৰাভা নামৰ মহিলাগৰাকী দুটাকৈ ঘৰ ভাঙি হাতীয়ে হাতীৰ আক্ৰমণৰ পৰা গঠন বিহে প্ৰাণ ৰক্ষা পৰিয়ালটোৰ পিছত বন বিভাগে শূন্যলৈ গুলি ফুটাই হাতী দুটা অৰণ্যলৈ খেদি পঠিয়ায়। খাৰপাৰা গাঁওখনত মানে সদায় প্ৰায় আহে আৰু হাতী। হাতী আহি তাৰমানে ঘৰে ঘৰে হেৰি কৰে, তাৰমানে ইফালে খেদে সিফালে খেদে, যাৰ ফলত মানে হাতীয়ে যিকোনো মুহূৰ্তত মানে যিকোনো ঘৰত আক্ৰমণ কৰে আৰু। যাতে এই আক্ৰমণৰ ক্ষেত্ৰত যাতে বন বিভাগে কিবা এটা এই সংক্ৰান্তত এটা মানে ভাল সুবিধা পাতি কৰি দিয়ে, তাৰ বাবে আমাৰ ৰাইজৰ ফালৰ পৰা খাৰাপাৰা গাঁও অঞ্চলৰ পৰা আমাৰ যাতে অনুৰোধ থাকিলে। হাতীকেইটা আহিয়ে ঘৰ ভাঙি দিছে, আহিয়ে মানে এই অলপমান হয় ইহঁতৰ ইপিনে গৈছিল, তাৰপিছত কিবা হ'ল এজন বোলে অলপমান সেই ঘৰ তাহাঁতৰ লাৰিব খুজিছিল, পিছত সেনেকুৱা কৰি তাত হেৰি কৰিব খোজোঁতে সি মানে অলপ জুই জ্বলাই দাফিয়াই দিলে, তাৰপিছত তাৰ পৰা কম উঠি আহি মানে ইহঁতৰ একেবাৰে গুৰ গুৰ গাৰ গাৰ ভাঙাই দিলে। তাৰপিছত কি কৰিব ইহঁতেতো কোনো ৰকম কষ্ট মষ্ট পালাল, পিছত সিবাৰ সেনেকুৱা কৰি ঘৰগিলা ভাঙাই দিলে একেবাৰে। শিৱসাগৰ জিলা কংগ্ৰেছে আজি অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ কাৰ্যালয়ৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰে। বৰ্ধিত বিদ্যুৎ মাচুলৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ। কংগ্ৰেছ কৰ্মী তথা বিষয়ববীয়াসকলে হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ বিদ্যুৎ মাচুল হ্ৰাস কৰক, গ্ৰাহক ৰাইজক হাৰাশাস্তি কৰা বন্ধ কৰক আদি বর্ধিত বিদ্যুৎ মাচুলে বাৰুকৈ জ্বলাকলা খুৱাইছে গ্ৰাহকসকলক, আৰু এই বর্ধিত বিদ্যুৎ মাচুল বৃদ্ধিৰ বিভিন্ন কাৰণ দেখুৱাইছে চৰকাৰে, কিন্তু গ্ৰাহকসকলৰ সমস্যা বিষয়ে সমস্যাই বৰ্তমানেও সমাধান হোৱা নাই, কাৰণ প্ৰতিবাৰে বিদ্যুৎ মাচুল বৃদ্ধিৰ ফলত বাৰুকৈ জ্বলাকলা খুৱাইছে গ্ৰাহকসকল, যাৰ বাবে আজি শিৱসাগৰ জিলা কংগ্ৰেছ কমিটিয়ে শিৱসাগৰৰ যি অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ সন্মুখত এইদৰে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে। ইয়াৰ শিৱসাগৰ জিলা কংগ্ৰেছৰ সভাপতি আছে, কি ক'ব? আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে বিদ্যুৎ মাচুল বৃদ্ধি ৰোধ কৰিবৰ কাৰণে এটি প্ৰতিবাদী কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰিলোঁ। আপোনালোকে জানে যে যোৱা বিধানসভা নিৰ্বাচনত বিজেপি দলৰ ইস্তাহাৰ ইয়াত আছিলে যে প্ৰত্যেক ঘৰকে 30 ইউনিট ইলেক্ট্ৰিচিটি তেওঁলোকে ফ্ৰী দিব। আজি 30 ইউনিট মানে ফ্ৰী দিয়াটো দূৰৰে কথা, তেখেতলোকে আপোনাৰ বিদ্যুৎ মাচুল দুমাহ তিনি মাহৰ মূৰে মূৰে ফিক্স চাৰ্জে হওক বা বিদ্যুৎ মানে বিদ্যুতৰ কাৰেণ্টৰ মূল্য মানে মূল্য মানে যিধৰণে বৃদ্ধি কৰিছে জনসাধাৰণে জুৰুলা হৈছে। আজি আপোনালোকে দেখিবলৈ পাইছে, আগতে যদি কোনোবা এঘৰ মানুহৰ যদি 3,000 বিল আহে, এতিয়া 14,000-15,000 আহিছে। আৰু এতিয়া আমি দেখিবলৈ পাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ কাৰণে গোটেই অসমতে আজি 33 জিলাত বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ কাৰণে প্ৰতিবাদ কৰিছে। জনসাধাৰণৰ জীৱন ধাৰণৰ অসুবিধা হৈছে, যাৰ কাৰণে সি জনসাধাৰণে প্ৰতিবাদ কৰাৰ পিছত মুখ্যমন্ত্ৰীয়ে কৈছে এষাৰ কথা, আজি শক্তিমন্ত্ৰীয়ে কৈছে এষাৰ কথা, আৰু APDCLৰ যিখিনি কৰ্মচাৰী আছে মুৰব্বী কৰ্মচাৰী তেওঁলোকে বিভিন্ন অজুহাত দেখুৱাই পেলাই মানে সাংঘাতিক ধৰণৰ বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ কাৰণে বেলেগ বেলেগ বক্তব্য ৰাখিছে, তেওঁলোকক কোনো কথাৰ সামঞ্জস্য নাই। মহানগৰী ATMত চোৰৰ লুটপাতৰ খবৰ আমি বহুবাৰ সম্প্ৰচাৰ কৰি আহিছো, কেনেদৰে প্ৰবঞ্চকে ATM গ্ৰাহকক লুটে আমি জনাই আহিছো। আজি আমি দেখুৱাম কেনেদৰে প্ৰবঞ্চকে টাৰ্গেট কৰে ATMৰ গ্ৰাহকক। ৰুক্মিণী গাঁৱৰ নিবাসী ধীৰেন্দ্ৰ নাথ বৰকটকী নামৰ এজন বয়োজ্যেষ্ঠ লোকৰ পৰা ATM কৌশলেৰে লৈ মুহূৰ্তৰ ভিতৰতে লুটি নিলে 47,500 টকা। মহানগৰীৰ ডাউন টাউনৰ SBI ATMত সংঘটিত হ'ল এই লুটপাতৰ ঘটনা। 3-5 জনীয়া ATM চোৰৰ এটা গেঙে চলোৱা এই অপাৰেশ্যন বন্দী হ'ল ATMৰ CC কেমেৰা। খবৰ আৰু আছে বাতৰি সময় হৈছে আন এটি বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। সহযোগীয়ে ইতিমধ্যে সম্পূৰ্ণ কৰিছে 70% কাম। ৰাৱণৰ লগতে নিৰ্মাণ কৰা হৈছে 60 ফুট উচ্চতাৰ কুম্ভকৰ্ণ আৰু মেঘনাদৰ প্ৰতিমূৰ্তি।
ৰাৱণৰ 10খন মুখা আৰু তাৰ লগত ৰাৱণৰ লগত মেঘনাথ কুম্ভকৰণ আছে টোটেল 12টা মুখা হৈছে 5 অক্টোবৰত মেগা এলইডি স্ক্ৰিনত প্ৰদৰ্শন কৰা হ'ব ৰামলীলাখন 150 ফুট ওখ হোলোগ্ৰাফিক ৰেম্প সৃষ্টিৰ ব্যৱস্থা কৰা হ'ব যিয়ে ইলেক্ট্ৰিকভাৱে জ্বলাই দিব বিশালাকাৰ ৰাৱণৰ মূৰ্তি 2 অক্টোবৰত সম্পূৰ্ণৰূপে সাজু কৰি তোলা হ'ব ৰাৱণ কুম্ভকৰ্ণ আৰু মেঘনাদৰ প্ৰতিমূৰ্তি আৰু 5 অক্টোবৰত মহাবিজয়া দশমীৰ দিনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দাহ কৰিব ৰাৱণৰ প্ৰতিমূৰ্তি মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধৰি লওক আপোনাৰ ধান খুন্দিবলগীয়া আছে আৰু ধান বনা মিল আছে আপোনাৰ ঘৰৰ পৰা বহু দূৰৈ তেতিয়া আপুনি কি কৰিব এই কথাটো চিন্তা কৰিয়েই শোণিতপুৰ জিলাৰ বৰচলাৰ চিতলমাৰী অঞ্চলত মিৰাজুল হক নামৰ এই যুৱকজনে পানী মেচিন আৰু ধান মিলৰ যন্ত্ৰ নিজৰ অটোৰিক্সাত সংযোগ কৰি নিৰ্মাণ কৰিলে এটা অভিনৱ ভ্ৰাম্যমান ধান বনা মিল মিৰাজুললৈ এটা ফোন কৰি দিলে বছ আপোনাৰ পদূলিমুখত ভ্ৰাম্যমান ধান বনা মিল লৈ হাজিৰ মিৰাজুল অভিনৱ পদ্ধতিৰে এইদৰে অঞ্চলটোত ৰাইজক পদূলিৰ মুখত ধান বনাৰ সুযোগ দি মিৰাজুলে উপাৰ্জন কৰি আহিছে দৈনিক 1000-1200 টকা তো নিজে নিজে কিবা এটা খপনৰ ধাৰাতে বনাইছো নিজে বনাইছো এইটো অটো ৰিক্সা পানী মিচিং আছে অটো ৰিক্সা আছে কিমান খৰচ হ'ল এইটো হৈ গ'ল মোটামুটি 2.5 লাখ মান হ'ল সুবিধা আমাৰ কাৰণেতো বহুত ভালেই হৈছে আমি ইয়াতে ধৰকচোন এতিয়া আমাৰ লৈখিনি দৌৰিব লাগে এতিয়া ফোন কৰিলে আহি যায় এক মোন ধানলৈও যায় আহি ফোন কৰিলে আহি যায় ঘৰৰ ওচৰতে আহি যায় ঘৰৰ ওচৰতে আহি যায় মিৰাজুলৰ এই কামত উপকৃত হৈছে গাঁওবাসীও মুক্তি পাইছে হাৰাশাস্তিৰ পৰা ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এশ বছৰতকৈও অধিক কাল এটা শিল্প জীয়াই ৰাখিছে তেওঁলোকে প্ৰজন্মই প্ৰজন্মই কেৱল এটা কৰ্ম কৰিয়েই জীৱিকা নিৰ্বাহ কৰি আহিছে তেওঁলোকে আমি ক'ব বিচাৰিছোঁ ঢাক শিল্পৰ কথা ঢাক আৰু দুৰ্গা পূজা অবিচ্ছেদ্য অংগ আৰু গুৱাহাটী মহানগৰীত আছে এখন ঢাকি গাঁও যিখন গাঁৱৰ 40টা পৰিয়ালে কেৱল ঢাক বজাই নিজৰ পৰিয়াল পোহপাল দি আহিছে আহকচোন আজি সেই গাঁওখনৰ 40টা পৰিয়ালে কিদৰে বসবাস কৰি আহিছে আৰু তেওঁলোকে বাস কৰা এই যিখন গাঁও ঢাকি গাঁও সেই ঢাকি গাঁৱত আহি আজি আমি উপস্থিত হৈছোঁহি আমি গাঁওখনৰ ভিতৰলৈ প্ৰৱেশ কৰিব বিচাৰিছোঁ মহানগৰীৰ মাজমজিয়াত আছে এখন ঢাকি গাঁও খাৰঘুলিৰ জয়পুৰ পাহাৰৰ ওপৰত অৱস্থিত এইখন ঢাকি গাঁও ঢাকি গাঁৱৰ নিবাসী প্ৰত্যেকটো পৰিয়ালে ঢাক বজাই পোহপাল দি আহিছে নিজৰ পৰিয়ালটো এইটো ধৰক আমাৰ হ'ল আমাৰ 8 দিনৰ পৰা বজাই থকা আমি পটকেৰেতো শিকা নাই আমি দেউতাৰ লগত ঘূৰা ঘূৰি কৰিছোঁ অলপ কাঁহি বজাইছোঁ খানাপাৰাত গৈছোঁ আৰু অন্য অন্য জেগাত গৈছোঁ যাই কিনে বজাইছোঁ পূৰ্বপুৰুষৰ পৰা চলি অহা এই জীৱন জীৱিকা অক্ষুণ্ণ ৰাখিছে তৃতীয় প্ৰজন্মই মহানগৰীৰ পুৰণি এই ঢাকি গাঁৱৰ ঢাকি শিল্পীসকলে মহানগৰীৰ লগতে দাঁতি কাষৰীয়া পূজা মণ্ডপত ঢাক বজাই আহিছে প্ৰজন্ম প্ৰজন্ম ধৰি এই শিল্প জীয়াই ৰাখিছে ঠিকেই কিন্তু শিল্পীসকলৰ আৰ্থিক অৱস্থা একেবাৰে নিম্নমানৰ কেৱল পূজাৰ সময়তে কাম কৰি পোৱা টকাৰে পৰিয়াল পোহপাল দিব নোৱাৰে বেনপাৰী পেপাৰ চেপাৰ বজাওঁ এতিয়া দাঁতো পৰি গ'ল এতিয়া পেপাৰ শুকাব নোৱাৰি এতিয়া কি কৰিম এই এনেকৈ চলি আছে আৰু কি কৰিম আৰু কাম বন একোৱেই নাই নোৱাৰো কামবোৰ হাজিৰা কৰিব নোৱাৰোঁ আমাৰ এই ঢাকৰ কামত আমি হাজিৰা কৰিব নোৱাৰোঁ কিবা কৰি চলিছোঁ আৰু ল'ৰা ছোৱালী লৈ আহি মোৰ ল'ৰাটো স্কুলত গাড়ী কুমাৰ ইলেক্ট্ৰিক ৰিক্সা চেলেঞ্জ জাদা আচ্ছি কামাই কা বাদা কুমাৰ ইঞ্জিনিয়াৰিং এক্সিডিং এক্সপেক্টেশ্যনছ
ঘটিছে বাতৰি মাজলৈ এবাৰ শাৰদীয় দুৰ্গোৎসৱে মৃৎশিল্পীৰ লগতে আশাৰ বতৰা কঢ়িয়াই নিছে মুখা শিল্পীসকললৈ দুৰ্গোৎসৱৰ বিজয়া দশমীত ৰাৱণ দাহনৰ বাবে ব্যৱহৃত ৰাৱণৰ প্ৰতিকৃতি নিৰ্মাণত ব্যস্ত হৈ আছে গহপুৰৰ মুখা শিল্পীসকল গহপুৰৰ বৰাণী পথাৰত দুটাকৈ ৰাৱণৰ বিশাল প্ৰতিকৃতি তৈয়াৰ কৰি আছে মুখা শিল্পী বীৰেণ নাথৰ লগতে সহযোগী শিল্পীসকলে গহপুৰৰ গমিৰিঘাট মেইল বজাৰত প্ৰথমবাৰৰ বাবে আয়োজন কৰা দুৰ্গোৎসৱ আৰু দশেৰাৰ বাবে প্ৰায় এশ ফুট উচ্চতাৰ আৰু তেতুনবাড়ীৰ দুৰ্গোৎসৱৰ বাবে প্ৰায় 30 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিকৃতি নিৰ্মাণৰ দায়িত্ব লাভ কৰিছে গহপুৰৰ খ্যাতিসম্পন্ন মুখা শিল্পী বীৰেণ নাথে দুৰ্গোৎসৱৰ ষষ্ঠীৰ আগতে ৰাৱণৰ প্ৰতিকৃতি দুভাগ সম্পূৰ্ণ কৰাৰ নিমিত্তে মুখা শিল্পী বীৰেণ নাথৰ লগতে 10 গৰাকী সহযোগীয়ে বিগত 25 দিন ধৰি কৰ্ম সম্পাদন কৰি আছে গহপুৰৰ বৰাণী পথাৰত মুখা শিল্পীসকল ব্যস্ত হৈ পৰিছে ৰাৱণৰ মূৰ্তি নিৰ্মাণ কৰাত কিয়নো দুৰ্গোৎসৱ আহিছে আৰু দুৰ্গোৎসৱৰ বিজয়া দশমীৰ দিনটোত গহপুৰৰ বিভিন্ন প্ৰান্তত দশেৰা উৎসৱ উদযাপিত হ'ব আৰু তাৰ বাবে ৰাৱণৰ মূৰ্তি নিৰ্মাণ কৰাত এইকেইদিন খুব ব্যস্ত মুখাশিল্পীসকল আৰু বীৰেণ নাথ নামৰ মুখাশিল্পীগৰাকী মোৰ সৈতে আছে দাদা কি ক'ব কেনেকুৱা প্ৰস্তুতি কেনেকুৱা ধন্যবাদ জয় জয়তে আমি সকলোকে শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইকেইদিন আমাৰ বহুত ব্যস্ত কাৰণ আমি কেইবাখনো পূজাতো বহুত প্ৰকাণ্ড প্ৰকাণ্ড আৰু উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি আমি যোগান ধৰিবলগীয়া হৈছে আমি এতিয়া যিখন আমাৰ মেল বজাৰ দুৰ্গা পূজা তাত যিটো দুচেৰা উৎসৱ বিজয়া দশমী দিনাখন অনুষ্ঠিত হ'ব তাত প্ৰায় 100 ফুট উচ্চতাৰ আমাৰ এই ৰাৱণৰ প্ৰতিমূৰ্তি ইয়াত আমাক দায়িত্ব অৰ্পণ কৰিছে আপোনাৰ ইয়াৰ পৰা কোন কেইটা স্থানলৈ যাব আমাৰ বৰ্তমানলৈকে আমি 2টা স্থানলৈ যাব আমাৰ মেল বজাৰ গমিৰ মেল বজাৰ এটা দুৰ্গা পূজা সমিতিয়ে নিব সেইটো হৈছে আমাৰ প্ৰায় 100 ফুট আৰু আনটো হৈছে আমাৰ ঐতিহাসিক তেতুনপুখুৰী তেতুনবাৰী অঞ্চলৰ দুৰ্গা পূজা দুচেৰা উৎসৱৰ ৰাৱণৰ প্ৰতিমূৰ্তি সেইটো প্ৰায় 50 ফুট লাগি আছে আপোনালোকে ইয়াত এতিয়া আমি এতিয়ালৈকে প্ৰায় 25 দিনমান কাম কৰি আছোঁ আমাৰ 20 জন আৰু কোনোবা দিনাখন 10 জন হয় আমি সকলো লাগি আছোঁ এই মোৰ মুখাশিল্পৰ জৰিয়তে আছে কি কি সামগ্ৰী প্ৰয়োজন হয় এইসমূহ বনাবলৈ আচলতে এইটোৱে অকণমান ভাল মুখাশিল্পৰ বহুকেইটা কেঁচা সামগ্ৰী আমাৰ অসমৰ গাঁৱে ভূঞে পোৱা যায় ঘৰতো পোৱা যায় কিছু পেলনীয়া সামগ্ৰী ইয়াত থাকে আমাৰ যিবিলাকত এই পেলনীয়া কাগজ সেই কাগজবিলাক আমি ব্যৱহাৰ কৰোঁ আৰু বাঁহ লাগিব আমাৰ অসমীয়া মুখাৰ যিটো মূৰ সেইটো লক্ষ্মী মূৰৰ আমি আৰম্ভ কৰোঁ আনুমানিক কিমানমান মূল্য পৰেগৈ এভাগ 100 ফুট উচ্চতাৰ 100 ফুট উচ্চতাৰ এভাগ মূৰ্তি নিৰ্মাণ কৰিবলৈ হ'লে আমাৰ বৰ্তমানটো আপোনালোকে জানে মানুহৰ হাজিৰা কিমান ৰং বৰণ সকলোৰে দাম আমাৰ বিশেষ নাথাকে প্ৰায় 70,000 টকা খৰচ হৈ যায়গৈ নিশ্চয় ধন্যবাদ জনাইছোঁ এনেদৰে মুখাশিল্প ৰং তুলিকা দিয়াত ব্যস্ত হৈ আছে আৰু আৰু এইসমূহ বিজয়া দশমীৰ দিনা দাহ হ'ব পূজা কমিটিসমূহে লৈ যাব নিৰ্দিষ্ট সময়ত দাদা কেনেকুৱা এইকেইদিন ব্যস্ততা ভাল এইবাৰ যিটো পূজাৰ কমিটিয়ে আমাক এই কামভাগ দিলে তেখেতলোককো ধন্যবাদ দিছোঁ আৰু আমি কৰিব পাৰে দুবছৰৰ পাছত আমিও কৰিব পাৰে নিজকে ধন্য হৈছোঁ আমি নিশ্চয় আচলতে এনে সতীৰ্থক পুনৰ দেখাবলৈ কৈছোঁ এইসমূহ মুখা সুন্দৰ সুন্দৰকৈ শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথো 3টা দিন ব্যস্ততা বাঢ়িছে পূজা আয়োজক কমিটিসকলৰ চৌদিশে আটক ধুনীয়া পেণ্ডেল নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কৰিমগঞ্জতো পূজাৰ ব্যস্ততা কৰিমগঞ্জ ৰেল ষ্টেচনৰ লগতে লাগি থকা ব্ৰাইট ষ্টাৰ ক্লাবে এটা কাল্পনিক মন্দিৰৰ আৰ্হি নিৰ্মাণ কৰিছে মণ্ডপ আগবঢ়াইছোঁ গৌৰীশ নন্দীৰ এক ৰিপৰ্ট শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ 3টা দিনহে বাকী ইয়াকে লৈ কিন্তু ব্যস্ত হৈ উঠিছে পূজা কমিটিসমূহ আৰু করিমগঞ্জে দেখা যায় কেইবাটাও বিগ বাজেটও দুর্গা পূজা হয় এয়া হয়েছে করিমগঞ্জ রেল স্টেশনের কাহত থাকা যে বাইস্টার ক্লাব বাইস্টার ক্লাবে এইবার এখন সুন্দর এখন প্যান্ডেল হাজি ওলার চেষ্টা করেছে আমি দেখবল পাইছো ইয়াতে বিশাল একটা মন্দিরের একটা কাল্পনিক মন্দিরের আদলত ইয়ার নির্মাণ করা হয়ে আছে প্যান্ডেল আর বাজেটও যথেষ্ট ডাঙর আছে আর এইবার 50 বছর পূর্তি উপলক্ষে এই বাজেট হাজি ওলাইছে আর বৃহৎ প্যান্ডেল এয়া পেণ্ডেলৰ সন্মুখভাগ যদিও এতিয়া সম্পূৰ্ণ হোৱা নাই আমি ভিতৰত সোমাবলৈ হয়তো নোৱাৰিম কিন্তু ভিতৰতো বহু কাৰুকাৰ্য আছে আৰু দেখিবলৈ পোৱা গৈছে যেন এই যে ব্ৰাইষ্টাৰ ক্লাব কিন্তু বহু বছৰৰ পৰাই তেওঁলোকে ভাল পূজা কৰি আহিছে কৰিমগঞ্জত আৰু তেওঁলোকে যে প্ৰতিমাও অতি সুন্দৰকৈ নিৰ্মাণ কৰে সকলো বস্তু এইবাৰ ক'ৰ পৰা কৰি আছে কেনেকৈ কৰি আছে আমি যে ইয়াতে তেওঁলোকৰ যে
সদস্য আছে তেওঁলোকৰ যে ক্লাবৰ কৰ্তৃপক্ষ আছে তেওঁলোকৰ পৰা জানিম আমি। এইবাৰ মন্দিৰ আপোনালোকে এই যে নিৰ্মাণ কৰিছে কিহৰ ওপৰত ভিত্তি কৰি কৰি আছে? টোটেল এটা কাল্পনিক মন্দিৰ, এটা বুদ্ধ মন্দিৰৰ আদলত হয়। এইটো টোটেল বাজেট আছে মন্দিৰৰ 5 লক্ষ টাকা, আর আমাদের যে মূর্তি আছে ওটা হলো 2.5 লক্ষ টাকা, এবং আমাদের যে ইলেকট্রিক আছে সেটা হলো 2.5 লক্ষ টাকা, এবং আমাদের বিশেষ করে 3 দিন আমাদের এখানে এই মহাপ্রসাদ বিতরণ হবে, এবং ষষ্ঠী পূজার দিন আমাদের কিছু বস্ত্র আমরা দেব গরিব দুঃখী মানুষ দেখে। আর আমাদের এবার সাজসজ্জা রয়েছে নিত্যগোপাল ডেকোরেটার্স, আর প্রতিমা লোকেলর নে বাহিরের পর প্রতিমা আমাদের লোকেলেরই প্রতিমা শিল্পালয়। আন এগারোকির পর আরো কিছু কথা আমি জানিবল চেষ্টা করি, যেহেতু দেখা গেছে এতিয়া প্রতিখন পেন্ডেলে কিবা একটা ব্যতিক্রমী করে দেখাব বিচারে, আপনার মূল ব্যতিক্রমী বস্তুবিলা কি আছে? মানে আলোকসজ্জা, আলোকসজ্জা আছে, তারপরে প্যান্ডেলই আছে, কাল্পনিক প্যান্ডেল যেটু এটু আছে, যেটু লাইটিং যেটু কইছে এটু কর্পোরেট শিলচর, শিলচর থেকে আনিছে হয় নিশ্চয়কৈ, যেহেতু তেওঁলোকৰ 50 বছৰৰ পূৰ্তি উপলক্ষে তেওঁলোকৰ যে সোণালী জয়ন্তী বৰ্ষ, ইয়াৰ বাবে তেওঁলোকে যিমানখিনি তেওঁলোকৰ চেষ্টা কৰিব লাগে তেওঁলোকে চেষ্টা কৰি আছে, আৰু সুন্দৰ কৰাৰ চেষ্টা কৰি আছে, ৰাইজক আকৰ্ষিত কৰাৰ চেষ্টা কৰি আছে। আৰু এইবাৰ যিহেতু 2 বছৰ কৰোণাৰ কাৰণে পূজা ইমান এটা ভালদৰে হোৱা নাছিলে, পূজাৰ যে আনন্দ ম্লান হৈছিলে, এইবাৰ কিন্তু ভগৱান ৰাইজ যথেষ্ট সংখ্যক ওলাই আহিব যিটো মহালয়তেই দেখা গৈছিলে, গতিকে সকলোৱে আহক। আৰু ইয়াৰ লগতে বিদায় লৈছোঁ আফটাৰনুন এক্সপ্ৰেছৰ পৰা, নমস্কাৰ। সাধারণ স্টিল।